Hello, hi friends. মই আজি আইকাটৰি গণেশ মন্দিৰটো এৰি এখন খেতি খা পাইছোঁ। চাওক আপুনি এইবিলাক খেতি, এইবিলাক গোটেই খেতি পথাৰ হয়। বেটাই বিৰাট এনজয় কৰিছে কাৰণ এনেকুৱা পৰিৱেশ সচৰাচৰ নাপায়। চ' সেইকাৰণে মই ভাবিছোঁ কি এনেকুৱা এটা পৰিৱেশ দিওঁ জনাবৰ কাৰণে। এইবিলাক বিলাহীৰ গছ, এইটো চব বিলাহীৰ গছ। এই বিলাহীৰ গছ আৰু এইপিনে কি মূলা খেতি, এইবিলাক মূলা খেতি কৰিছে আৰু কিবা ইয়াতে চহাই থৈ দিছে এইখিনিত, ইয়াতে বেলেগ খেতি কৰিব। আৰু সেইবিলাক বেঙেনাৰ গছ, এইবিলাক বেঙেনা, এই বেঙেনা। पीछे देखो, पीछे क्या देखे? Oh, India's flag ইয়াতে দি থৈ দিছে। That means we are Indian. না নুঠাবা। এইবিলাক কিবা দাগ দি থৈ দিছে, এইবিলাক মাটি চহাই থৈ দিছে। এইবিলাক কি বুলি কয় জানো? এইবিলাক মাটি চহাই থৈ দিয়া বুলি কয়। ইয়াতে মানে খেতি কৰিব। এই মাটিবিলাক লাহে লাহে গুৰি কৰি দিছে। প্ৰথম অৱস্থাত বিৰাট ডাঙৰ মাটি আছিল এইবিলাক। তাৰপিছত লাহে লাহে এইবিলাক গৰু বা কিহেৰে নাঙলেৰে এইবিলাক ভাঙি নাঙল বুলি কয়, নাঙলেৰে ভাঙি এইবিলাক কি কৰিছে সৰু কৰি দিছে। দেখিছা, প্ৰথমতে বিৰাট ডাঙৰ আছিল, বিৰাট ডাঙৰ। আমি আৰু আগত যাওঁ। সেইটো ব্ৰহ্মপুত্ৰ, এইখিনি ব্ৰহ্মপুত্ৰ হয়, এইখিনি ব্ৰহ্মপুত্ৰ, গোটেই পথাৰ। আমি এতিয়া আহি ছায়া পালোঁ। ইয়াতে চাগে এইয়া নাঙল, এইটোৰে মাটি ভাঙে। এইবিলাক মাটি যে আছে, এইবিলাক মাটি ভাঙিছে এই নাঙলটোৰে। দেখিলা নাঙলটো কেনেকুৱা দেখাত? দেখিলা, এইটো নাঙল। আৰু এইটো কি পাম্প হয়। যেতিয়া খেতিত এইটো পাম্প হয়, যেতিয়া পানীৰ প্ৰয়োজন হ'ব, ইয়াৰ পৰা পাম্প কৰি কি পাম্পেৰে ইয়াৰ পৰা এই তলত কি পানী আছে এই পাম্পেৰে এই খেতিবিলাকত ইয়াতে পানী দিব। এইবিলাক খেতিত পানী দিব। এইবিলাক গোটেই খেতিবিলাকত পানী দিব। এইবিলাক বিলাহী খেতি, এইবিলাক গোটেইখিনি বিলাহী খেতি। তাৰপিছত সেইখিনিত আছে বেঙেনাৰ খেতি, এইখিনি বেঙেনাৰ খেতি। আৰু এইটো কলৰ গছ, এইবিলাক চব কলৰ গছ। যাবা ব'লা চাইডেৰে ব'লা, যাওঁ আজি এক্সপ্ল'ৰ কৰোঁ পথাৰ এখন। আজি বেটাই টুপি পিন্ধি আছে, কৈছে কি আজি টুপি পিন্ধিম, বৰ মন গৈছে টুপি পিন্ধিব। মই হ'ব দে, আৰু উপায় নাই, বাধা দিলেতো কেনেকৈ উঠিব, সেইকাৰণে আৰু মই একো কোৱা নাই। এইবিলাক ধনিয়া আছে, এইবিলাক ধনিয়া, এই মাজে ধনিয়া দিছে। দেখিছা, এইটো পালেং, এইবিলাক পালেং খেতি, এইটো লাই, এইটো লাই খেতি, এইটো পালেং, এইবিলাক পালেং। আৰু তাৰ মাজত বিলাহীও আছে। ধুনীয়া, একেলগে বহুতকেইটা কৰিছে ন বাবা? আৰু সেইয়া বেঙেনাৰ খেতি। আমি বিলাহীৰ খেতি পালোঁ ন বাবা? ধনিয়াৰ খেতি, এইবিলাক ধনিয়াৰ খেতি পালোঁ, এইবিলাক ধনিয়াৰ খেতি। তাৰপিছত এইটো লাইৰ খেতি, এইটো চালাড বনাই খায়। আৰু এইটো মিঠা পালেং, এইটো হ'ব মূলা চাগে, মূলা। বাবা খেতি বেয়া নকৰিবা। এইবিলাকৰ এই ৰাস্তাবিলাক কি বুলি কোৱা হয় জানা? ঢিপ উঠোৱা টিলা বনাই দিছে। তাৰ ওপৰে আমি খোজকাঢ়ি যাব লাগে বা মানুহবিলাকে খোজকাঢ়ি যাব পাৰে। এইটো বেঙেনা খেতি যাম, এয়া বেঙেনা, এয়া আপোনালোকে চাওক, এইবিলাক চব বেঙেনাৰ খেতি, ধুনীয়া বেঙেনাৰ খেতি। এইবিলাক মাটি চহাই থৈ দিছে ন? এজন মানুহৰে নে এইবিলাক গোটেই? বেলেগ আৰু ন? এইটো কি বাবা? ৰঙা কালাৰ ডাঠা। অ'কে, ডাঠা শাক। ভাল লাগিছে? আজি কি দেখা পালা? বেঙেনাৰ গছ, কোৱা তুমি? বেঙেনা, ধনিয়া
আৰু কিছুমান গ্ৰীণ গ্ৰীণ প্লেণ্ট এই লাই শাক লাই শাক তাৰপিছত মিঠা পালেং ৰঙা কালাৰ ডাঠা ডাঠা আৰু মিঠা পালেং ন মিঠা পালেং আৰু এইবিলাক চাগে তিয়হৰ গছ এটা তিয়হৰ গছ এইটো তিয়হ এইটো তিয়হ এইবিলাক তিয়হ এইটো তিয়হ এইটো তিয়হ বেলেগৰ গছৰ পৰা ছিঙিব নাপায় কোন তিয়হ বেটাই বহুত ভাল পাইছে কাৰণ এনেকুৱা খেতি পথাৰত সেইটো নামা নাই আজি ফাৰ্ষ্ট টাইম তাক নামাইছোঁ খেতি পথাৰত কি খেতি হয় অলৰেডি সি বহুতখিনি ক'ব পাৰিছে চ' মই বহুতখিনি সুখী কাৰণ বেটাক এটা বেলেগ এটা পৰিৱেশ দিয়াৰ কাৰণে চেষ্টা কৰিছোঁ আৰু পালোঁ মানে খেতিৰ পৰিৱেশটো কেনেকুৱা ধৰণৰ এনেকৈ খেতি কৰে মানুহবিলাকে চবেই জানিব লাগে বাচ্ছাবিলাকে জানিব কিছুমান বাচ্ছা নাজানে আজিকালি এই বিষয়ে এইটো কিহৰ খেতি আমি ধনিয়া পাইছোঁ ধনিয়াৰ খেতি ক'ত ধনিয়াৰ খেতি ক'ত এই ধনিয়া চোৱা এই চোৱা বেছি ভাল লাগে চোৱা তুমি ভালকৈ লৰা ধুনীয়াকৈ আৰু আগত যাই লৰা অলপ ধনিয়াৰ ইংৰাজীটো কি কয় কৰিয়েণ্ডাৰ কি কয় এইটো মোহাৰি এই ধনিয়া এইটো ধনিয়াটো যদি তুমি এনেকৈ মোহাৰি দিয়া দেখিছা গোন্ধাইছে নালাগে থাকক আমি দোকানৰ পৰা কিনি খাম এই মানুহটো কিবা কৰি আছে বলা চাই এইবিলাক এইয়া মূলা তুলিছে দেখিছা এইয়া মূলা তুলিছে দেখিছা এইবিলাক মূলা তুলিছে দেখিছা এইবিলাক মূলা ন বাবা এই ধুনীয়া মূলা এইবিলাক প্লেন দেখা পাইছো অকণ তলত নামাইছো এইটো অকণমান তলত দেখিছো অকণমান লাগি আছে এইটো হ'ব ন এয়া তেওঁ উঠাই আছে চোৱা এয়া উঠাই আছে দেখিছা তেওঁ উঠাইছে দেখিছা কাৰ খেতি এইবিলাক আপোনাৰে কলা বেঙেনাটো ন ডাঙৰ হ'ব ন এইটো বিলাহী লোৱা তিনিটা লওক যোৱা লোৱা তিনিটা ভাল চাই কোমলীয়া ফুল ধৰিছি না এইটো যেতিয়া হ'ব ডাঙৰ হ'ব যাওঁ দিয়ক বাবা ইয়াতে ব্ৰিঞ্জেল হৈছে চোৱা এইটো ব্ৰিঞ্জেল এইটো দেখিছা এইটো বেঙেনা হৈছে দেখিলা দিয়ক আহিম দিয়ক আহিম দিয়ক চ' আমি এতিয়া খেতিৰ পৰা উলটিছোঁ তাক দুটামান ধনিয়াৰ পাত আৰু কি দিছে মূলা কি এইটো মূলা দিছে দুটা তাকে এনেই আৰু আজি মই পথাৰত কি খেতি কৰা হয় এইটো আইডিয়া এটা দিলোঁ চ' আমি এতিয়া লাহে লাহে আগবাঢ়ি আছোঁ এইটো চাওক আপুনি বেৰা চাইডে আগুৱাই পৰিলে নেকি ধনিয়া পৰিছে ইমান জাগা নাছে দুটা খেতিৰ মাজত যেতিয়া এটা ডাঙৰ ঢিপ এটা থাকে মাটিৰ সেইটো কি বুলি কোৱা হয় আলি ভেৰি গুড আমি এই খেতি পথাৰৰ মাজৰ পৰা আমি এই ভিডিঅ'টো শেষ কৰিব ওলাইছোঁ আৰু বাবাকো বহুতখিনি আইডিয়া এটা দিলোঁ খেতিৰ আশা কৰোঁ আপোনালোকৰ ভিডিঅ'টো ভাল পাইছে তেনেহ'লে আজি এই খেতি পথাৰৰ মাজৰ পৰা বাই বাই